নমস্কার ফ্রেন্ডস মোডিকে আপনার স্বাগত করুছি জব সুড়িয়া ইউট্যুব চ্যানেল আজ আপনারা এই ভিডিওরে দেখা পাবেন কি ও এসএসসি বা ওইশা টাফ সিলেকশন কমিশন তরফর যে রিক্রুটমেন্টটি বাহিরছি ট্রাফিক কনেস্টেবল এই পোস্টে অনলাইন রে আবেদন করে পে কো প্রোসেসটি চালু দেখা এমিটি ভিডিওর অপডেট পাই সবসক্রাইব করুন সুড়িয়া ইউট্যুব চ্যানেল এবং বে আইকন দাবি অল তথাপিও আপোনাৰ কম্প্যুটৰ হ'ল কি মোবাইল ফোনৰে হ'ল যে কোনো গোটেই ব্ৰাউজৰ যাই সৰ্চ কৰোঁ ও এছ এছি ও এছ এছি লেখি চৰ্চ কলপ আপোনাৰ এই যে প্ৰথম লিংকটিছে আপোনাৰ তাৰিখে ক্লিক কৰোঁ যেমিতি আপোনাৰ সেই ক্লিক কৰিলেকশ্যন কমিছন উ এছ এছি গভৰ্ণমেণ্ট অফ ওচাৰ অফিচিয়েল ৱেবচাইটটো ৱেবচাইটৰ নাম হ'ব ও এছ এছ ডট জিঅ বি ডট ইন এই ৱেবচাইটৰ লিংকটো মই আপোনাক ডিছক্ৰিপশ্যন দি দিছোঁ আপুনি সেইটো বি্টছাইটু আপুনি তবে এটা আসলে পরে আপ্লা করারপ্লাই অনলাইন উপরে ক্লিক করানো দে তাপরে পেজে আমার যা নিউ রিক্রুটমেন্ট থাকি সেইটি আমাকে শো করি তো যেহেতু এবার আমার ট্রাফিক কনস্টেবল পোস্ট রিক্রুটমেন্টটি বাহিরছি সেই পোস্টটি আমাকে এখানে শো তো আবেদন পূর্ব যদি আপনার এর অফিআল নোটিফিকেসন চেক করা চাহাচন তাহলে এটা যে দিয়ে যাই ক্লিক হ্যাড টু রিড দ্য আপনার উপরে ক্লিক

তে এই বিষয়ৰ অধিক ইনফৰ্মেশ আপোনাৰ এই অফিচিয়েল নোটিকেচন চেক কৰি পাৰি নহ'লে আম চেলে অলৰেড এগু আপলোড হৈছাৰি যদি আপোনালোকৰ ইলিবিলিটি ক্ৰাইটেৰিয়া চিলেকচন প্ৰচিডৰ বাবদৰে দিয়া যায় ভিডিঅ'টো আপুনি চাহিলে চেক কৰি পাৰি এই সব ডিটেইলছ চেক কৰি চাৰিলা আপোনাৰ কেমি অনলাইন আবেদন কৰিব আপোনাৰ এই পেজ কু আছে তাৰপিছত এঠা দেখোন যদি আপোনাৰ আগৰ এই ৱেবচাইট ৰেজিষ্ট্ৰেচন কৰি কোনো ফৰ্ম এপ্লাই কৰি ক্লিক কৰি

যেমিতি আপুনি ক্লিক কৰোঁ নেক্সট পেজ ইনষ্ট্ৰকচন চ' কৰিবলৈ পঢ়ি পাৰিব দেন তলক আপোনাৰ প্ৰচিড টু ৰেজিষ্ট্ৰেচন উপ ক্লিক কৰি দিয়ক দেন অকে অকে কলপেৰে আপোনাৰ সামনাই ৰেজিষ্ট্ৰেশৰ প্ৰথম ষ্টেপ টি অপন হৈ যাব এই প্ৰথমে আপোনাৰ ইমেল আই ডি টি দিয়া যি ইমেল আই ডি আপোনাৰ দেম ইমেল আই ডি আপোনাৰ এণ্টাৰ ইমেল ৱানে টু ভেৰিফাই জেগাৰে দেন তাৰপৰা আপোনাক গোটেই মোবাইল নম্বৰ দিয়ন্তু ତ ସେ ସେ ମୋବାଇଲ୍ ନମ୍ବରଟି ଆପଣ ପୁଣି ଥରେ ଏଠାରେ ଦେଇଦିଅନ୍ତୁ ଦେନ୍ ଏଠି ଯେଉଁ କ୍ୟାପଚର୍ଟି ସୋ କରୁଛି ସେଠି ଆପଣ ଏଠି ଟାଇପ୍ କରିଦିଅନ୍ତୁ କ୍ୟାପଚର୍ଟି ଦେଇସାରିଲା ପରେ ଆପଣ ସିମ୍ପଲି ପ୍ରୋସିଡ୍ ଉପରେ କ୍ଲିକ୍ କରନ୍ତୁ ତ ପ୍ରୋସିଡ୍ ଉପରେ କ୍ଲିକ୍ କଲା ପରେ ଆପଣ ଦେଇଥିବା ଇମେଲ୍ ଆଇଡି ଏବଂ ମୋବାଇଲ୍ ନମ୍ବରକୁ ଦୁଇଟି ଅଲଗା ଅଲଗା ଓଟିପି ଯାଇଥିବ ତ ସେଇ ଦୁଇଟି ଓଟିପି ଆପଣଙ୍କଠାରେ ଦେଇଦିଅନ୍ତୁ ତ ପ୍ରଥମେ ଏଠାରେ ଆପଣଙ୍କର ଇମେଲ୍ ଆଇଡ଼ିକୁ ଆସିଥିବା ଓଟିପିଟି ଦିଅନ୍ତୁ ଦେନ୍ ଆପଣଙ୍କର ମୋବାଇଲ୍ ନମ୍ବରକୁ ଆସିଥିବା ଓଟିପିଟି ଆପଣ ଏଠାରେ ଦେଇଦିଅନ୍ତୁ ক্লিক কৰোঁ যে ক্লিক কৰোঁ আপোনালোকে নো কৰিব নেক্সট আপোনাক পচাৰি আল ইন গভৰ্ণমেণ্ট চৰ্ভ তাৰপিছত গভৰ্ণমেণ্ট চৰ্ভিছ কৰি আপোনাৰ নো কৰি দিয়ক দেন এঠাই আপুনি যদি লাংুৱেজাৰ পঢ়ি পাৰি লিখি পাৰি আপোনাৰ এইবোৰ কৰোঁ স্পিক ৰিড দেন তাৰপিছত আপোনাক সেই পচাৰি আপোনাৰ কোনো ষ্টাণ্ডাৰ্ড বা ক'ৰ ক্লাছ লাংুৱেজ পঢ়িছিল মিডিল স্কুল কি হাইল কি এম ই লাংুৱেজি থাকে আপোনাৰ চুজ কৰি পাৰিব আমি হাইল চুজ কৰিব দেন নেক্সট আপোনালোকে ইউজৰ নেম ক্ৰিয়েট কৰিব পাৰিব তাৰপিছত নেম টি আপোনালোকৰ ইচ্ছা অনুসৰি আপোনাৰপল মই ৰমেশ ৱান টু থ্ৰী তো ইউজৰ নেমু আপোনাৰ আপোনাৰ এভেলেবুল অলপ এভেলেবিলি ক্লিক কৰো

তাৰপৰা চিলেক্ট জেণ্ডৰ জাগে আপোনালোকৰ জেণ্ডৰ টেল কি ফিমেলি আপোনাৰ দেন চেক্ট কেটেগৰী জাগে আপোনালোকৰ কেটেগৰী ক'ত আপোনাৰ এছ চি এছ টি এছ চি বিচি অনিজৰ্ভ যা আপোনাৰ কেটেগৰী হৈ যদি আপোনাৰ কেটেগৰী জেনেৰেল হৈ আপোনাৰ অনৰিজৰ্ভ চুজ কৰো যাতে আপ্লাই কৰোঁ কাষ্ট এছ টি চুজ কৰিব যদি এতিয়া আপোনাৰ এছ চি কিছ টি কাষ্ট হৈ থাকে তাৰপিছত আপোনাৰ আগে অপশন সেই এণ্টৰ সব কেগৰী ত এইব কেটেগৰী আপোনালোকৰ কাষ্ট চাৰ্টিকেট মেনচন থাকিব দেখি আপুনি ত যদি আপোনাৰ এইবা স্পৰ্টছ পৰ্চন হৈ থাকে তেনেহ'লে আপোনাৰ এইবোৰ টিক কৰোঁ নহ'লে আপোনাৰ এইচব ছাডি দিয়ে দেন তাৰপৰা যদি আপোনাৰ ইন চাৰ্ভিছ কণ্ট্ৰাকচু এম্প্লয় হৈ থাকিব তেনেহ'লে আপোনাৰ এই টিক কৰি পাৰিব নহ'লে আপুনি এই ব্লংক ছি দেন চিলেক্ট ডেট অফ বাৰ্থ জাগে আপোনালোকৰ ডেট অৰ্থ দিয়ক ডেট অফাৰ্টি পাৰে যেতিয়া এই দেখা পাওঁ আপোনাৰ এজ টি চ' কৰিছে আৰু আপোনাৰ যি আপ্লিকেশ্যন ফি টি আপোনাক শ' কৰি থাকিব তে এপ্লিকেশ্যন ফি টি ৰো শো কৰ এঠাই দেখোন যিমান কাষ্ট এছ টি কিমান এঠাই কথা পেমেণ্ট কৰিব পাৰিব নাই মাগণাৰে আবেদন কৰি পাৰিব কিন্তু ইয়াৰীত যিমান কেটেগৰী এছ চি বিচি দুইশ টকা পেমেণ্ট কৰিব পাৰিব আৰু যিমান অন জেনেৰেল কেটেগৰী সেই দূশা পেমেণ্ট কৰিব পাৰিব

মিডিল এম ঠাই মিডিল নেম দে লাষ্ট নেম দেন তাৰপৰা আপোনাৰ যি পূৰ্বৰ ইমেইল আইডি মোবাইল নম্বৰ ইউজৰ নেম দিছিল সেই চব আপোনাক শ' কৰিব দেন এণ্টেৰিয়ৰ পাছৱৰ্ড জেগাৰে আপোনাৰ গোটেই নোৱাৰ পাছৱৰ্ড ক্ৰিয়েট কৰিব পাৰিব আপোনালোক ইচ্ছা অনুসৰি আপোনাৰ গোটেই নোৱাৰ পাছৱৰ্ড দিয় পছৰ্ড এমি দেখা কেপিটালেটৰ স্ম লেটৰ নেম নাম্বাৰ ৱিথ চিমল যেতিয়া একজাম্পল যেতিয়া আপোনাৰ দেখুচি সেই টাইপে কিন্তু আপোনাৰ ইচ্ছা অনুসৰি আপোনাৰ পাছৱৰ্ড টি দিয়ক পাছৱৰ্ড আপোনাৰ পুনি থাকে ৰিণ্টেৰিয়ৰ পাছৱৰ্ডটো ভেৰিফাই জাগে দেন আছিলে আপলোড চিগনেচৰ ত' চিগনেচৰ টু অপলোড কৰিব পূৰ্বৰ তাৰ সাইজ টি ৰখু কোডি পচাছ কে বি আপোনাৰ সেইটোক জেপি জি পি এন জি কি জেপি জি ফৰ্মে অপলোড কৰি পাৰিব ছিগনেচৰ টি ৰজ কৰি চাৰিলা পৰে চুজ ফাইল ক্লিক কৰি সেইটোক আপোনাৰ অপলোড কৰোঁ দেন অপলোড ফিঙৰ ইম্প্ৰেচন জাগেৰে আপোনাক টিপ চিহ্ন অপলোড কৰিব পাৰি পাব তেনে দেখোন যদি আপোনাৰ লেফ্ট হেণ্ড থম ইেচন দাবাই চা লেফ চুজ কৰি পাৰিব যদি ৰট হেণ্ড থম ইমেচন দা চেলে আপোনাৰ চুজ কৰি পাৰিব বাম হাতৰ থম ই বাম হাতৰ বুঢ়া আগুটিৰ টিপ চিহ্ন দিয়ক থম ইপ্ৰেচন কৰি দিয়া চিগনেচৰ ইপ্ৰেচন অপলোড কৰি তলক আ যিপচৰ টি টাইপ কৰি দিয়ক দেন তাৰপৰা অকে কলপে আপোনাৰ ৰেজ্ৰেছৰ নাইমেৰে য'ত সব ডিটেইলছ দেখা আপোনাৰ চেক কৰি নি আপোনাৰ য'ত সব ডিটেলছ দিছো ঠিক অঁ কি নাই ত যদি এতিয়া আপোনালোকৰ সব কিছু ঠিক আছে তেতিয়া আপোনাৰ চব্মিট উপ ক্লিক কৰি দিয়ক নহ'লে আপোনাৰ এড্ৰেপেৰে ক্লিক কৰি এতিয়া আপোনাৰ এডিট বি কৰি পাৰিব চবমিট কলপেৰে আপোনাৰ দেখা পাই প্ৰথম আমাৰ গোটেই পিডনলোড হৈ আপোনালোকৰ অ এছ এছ চি ৰ ৰেজিষ্ট্ৰেচন স্লিপ তই আপোনাৰ চাহ প্ৰিণ্ট আউটি বাহাৰ কৰি পাৰি তাৰপিছত ৰেজিষ্ট্ৰেচন কৰিসাৰা পিঠা আপোনাৰ গো টু লগ ইন উপ ক্লিক কৰো দেন তাৰপৰা আপোনালোকৰ সামান্য লগ ইন পেজ টি অপন হৈ যাব ত যদি কোনো কাৰণবশতঃ আপোনাৰ সেই পেজ টি যাব ত' আপোনাৰ ডাইৰেক্ট লগ ইন উপ ক্লিক কৰি আপোনাৰ সেই লগ ইন পেজক আছে তো এই লগ ইন কৰিব আপোনাৰ চাহি আপোনাৰ ইউজৰ নেম মোবাইল নম্বৰ কি মেল আইডি আপোনাৰ লগ ইন কৰি পাৰিব আমাৰ যি মোবাইল নম্বৰটি সেইটোৱে আমি দেদা দেন তাৰপৰা পাছৱৰ্ড জাগে আপোনাৰ যি নোৱাৰৱৰ্ড ক্ৰিয়েট কৰিলে সেই পাছৱৰ্ডটো আপোনাৰ এই যদি পাছৱৰ্ডটো মনে নাই ত' আপোনাৰ লগ ইন ইউজিং ও টি উপ ক্লিক কৰি আপোনাৰ অ' টি পি জৰিয়তে আপোনাৰ লগ ইন কৰি পাৰিব লগ ইন ইউজিং ওটিপি উপরে ক্লিক কলাপ আপনার গোটে ক্যাপচরটি শো করি তো সেইটি আপনার এটি টাইপ করে দিব তা আপনার জেলেট ওটিপি উপরে ক্লিক করানু তো জেরেট ওটিপি উপরে ক্লিক মোবাইল নম্বর এবং ইমেল আইডি ওটিপি যাই তো যেকোন গোটি ওটিপি আপনার এখানে দি ওটিপি দাঁড়া পরে এটি যে ক্যাপচরটি শো করছে সেইটি এটি টাইপ করতু তাপরে আপনার লগ ক্লিক করুন ডবোৰ্ড টিচি আপোনাৰ ফৰ্মউ হৈ যাব আপোনাৰ চেক কৰি নিটে ক্লিক কৰি এডিট কৰি পাৰিব

দেন ডকুমেণ্ট ইছ্যু ডেট জাগে চাৰ্টিফিকেটৰ কেনেকৈ ইছ্যু হৈছিল এই ডেট টকা মেনচন থাকিব দেখি আপোনাৰ দেন ইচু অথৰি আপোনালোকৰ তহছিলে এই কাৰ্ড চাৰ্টিফিকেটৰ ডিটেইলছ টি আপোনালোকৰ অপচনা আপোনাৰ এইটো নদে বি চলিব কিন্তু যদি আপোনাৰ এই চব ডিটেইলছ অহে বিকুমেণ্ট ভেৰিফিকেচন সময়ত আপোনালোকৰ এই কাৰ্ড চাৰ্টিফিকেট আৱশ্যক পাৰে এই ডিটেইলছমি ক্লিক কৰোঁ চব্মিট কল আপোনাৰ সব কিছ ছেভ হৈ যাব তেতিয়া আপোনাৰ কনফৰ্ম উপ ক্লিক কৰি দিয়ক ৱান্স য়ু কনফৰ্ম অ'কে এইবাৰ মোৰ ডকুমেণ্ট ডিটেইল চকশন টি কম্পিট হৈছিল দেন নেক্সট আপোনাক শ' কৰিব এপ্লাই নাও তেনে দেখোন যদি আপোনাৰ কাষ্ট জেনেৰেল কি হৈ থাকিব আপোনাক পেমেণ্ট কৰিব পাৰু থাকে ত' আপোনালোক এই পৰ ষ্টেপ আপোনাক পে অনলাইন অপচন টি চ' কৰিব পেমেণ্ট কৰিব আপোনাৰ পে' অনলাইন উপ ক্লিক কৰিব আপোনাৰ গো ফৰ অনলাইন পে'মেণ্ট ক্লিক কৰি দিব নেক্সট আপোনাৰ ই চালান পেজ টি অপন হৈ যাব এঠাতে আপোনাৰ চিম্পলি নেক্সট উপ ক্লিক কৰোঁ তাৰপৰা আপোনাৰ চাহিলে ডেবিট কাৰ্ড ক্ৰেড কাৰ্ড কি নেট বেংকিং থ্ৰুৰে আপোনাৰ পে'মেণ্ট কৰি পাৰিবি আপোনাৰ পেমেণ্ট কৰিব অপচন টি আপোনাৰ চুজ কৰোঁ তাৰপিছত আপোনাৰ টিক কৰি কেপচ টি ফিল কৰি আপোনাৰ প্ৰচি টু পেমেণ্ট উপ ক্লিক কৰি দিয়ক তে নেক্সট আপোনালোকৰ পেমেণ্ট মোড সবন হৈ যাব যদি আপোনাৰ এ টি এম কাৰ্ড পে'মেণ্ট কৰিবলৈ চাহ আপোনাৰ ডেবিট কাৰ্ডেপেৰে ক্লিক কৰোঁ এ টিম কাৰ্ডৰ ডিটেইলছ পে নিক বেংক একাউণ্ট সৈতে মোবাইল নম্বৰ থাকিব নম্বৰটো গোটেই ওটি যাবি চব্মিট কলপন পেমেণ্টেছুফুল যি আপোনালোক আপ্লাই নাও অপশন টি আপোনাৰ তাৰিখে তাৰিখে আপোনাৰ ভাল ভাৱে সবকি চেক কৰি নি আপোনাৰ সব কিছু ঠিক অঁ কি নাই দেন তলত আছো এই আপোনাৰ মেৰিটাৰ ষ্টাটছ জাগে আপোনাৰ মেৰিড কি অনমেৰিড কি ডাইভৰ্ছ কিডো আপোনাৰ চুজ কৰিলেক্ট নেচনা জাগে আপোনাৰ ইণ্ডিয়ান চুজ কৰোঁ তাৰপৰা চিলেক্ট ৰিজন জাগে আপোনাৰ হিন্দু মুছল খ্ৰীষ্টিয়ান যাতে আপোনাৰ চুজ কৰ ৰ ইণ্টাৰ ভিজিবিলিটেণ্টিফিকেচন মাৰ্কি আপোনাৰ দেহৰ যদি কোনো কাজ যায় কিন্তু কটমাৰ্ক থাক সেইটা আপোনাৰ মেনচন কৰোঁ তো এগাম্পল মই এই যেতিয়া টাইপ কৰিছে

এই প্ৰথমে আপোনাৰ কেয়াৰ অব কি আপোনাৰ হাউছ নম্বৰটি আপোনাৰ চাহিলেপাৰিব এই আপোনালোকৰ মেণ্ডেটৰি নহয় নদে বি চলিব দেন আছিলে এণ্টৰ ভিলেজ আপোনাৰ ভিলেজ নাম টি ঠাই দিয়ন্তু তাৰপৰা এণ্টৰ পোষ্ট অফিচ নেম জাগে আপোনাৰ পোষ্ট অফিচি সেইটোৱে আপোনাৰ দিয়ন্তু দে এণ্টৰ পুলিচ ষ্টেচন নেম জেগাৰে আপোনাৰ পুলিচ ষ্টেচন ক'ৰ আপোনাৰ দে আপোনাৰ এণ্টাৰ চিটি বা টাউন নেম টি দিয়া দেন চিলেক্ট ষ্টেট জেগাৰে মোৰ ষ্টেট টি ওড়িশা চুজ কৰিব তাৰপৰা চিলেক্ট ডিষ্ট্ৰিক্ট জাগে আমাৰ ডিষ্ট্ৰিক্ট চুজ কৰিব দেন চিলেক্ট তহচিল জেগাৰে আপোনাৰ তহচিল টি ক'ত সেইটোৱে আপোনাৰ দেণ্টৰ পিনক'ড আপোনাৰ যি পিনক'ড হৈ থাকিব সেইটোৱে আপোনাৰ দেন যদি আপোনাৰ কোনো অল্টাৰনেট ইমেল আই ডি দিব চাপাৰিব তাৰপৰা ৰৈছে এণ্টৰ অল্টৰনেটিভ মোবাইল নম্বৰ তে অলটৰনেটিভ মোবাইল নম্বৰটি আপোনালোকৰ মেণ্টৰ ৰখা পাৰিব তাৰপৰা তলক আচন্তু দেন তাৰপৰা আপোনাৰ যি পাৰমানেণ্ট ডেষ্টিক আপোনাক দাবী পাৰিব যদি আপোনালোকৰ প্ৰেজেণ্ট আড্ৰেছ সৈতে সান আপোনাৰ পাৰমানেণ্ট আড্ৰেছ টি তাৰ এতিয়া আপোনাৰ কেৱল টিক কৰোঁ দেন এতিয়া আপোনালোকৰ পাৰমানেণ্ট আড্ৰেছ ফিল অপ কৰিব পাৰিব নাই আপোনালোকৰ যি প্ৰেজেণ্ট আড্ৰেছ টি সেইটোৱে আপোনালোকৰ এতিয়া কপি আহিব এড্ৰেছ ডিটেইলছ টি সাৰ ছেভেৰে ক্লিক কৰোঁ দেন তাৰপৰা আপোনাৰ নেক্সট ষ্টেপ উপ ক্লিক কৰি দিয়ক নেক্সট ষ্টেপ আপোনালোকে পাৰিব কোৱাফিকেচন ডিটেইলছ তথাপি আপোনালোকৰ টেন্থ এজ এছ ইণ্ট যি অহা দিয়ক চিলেক্ট কোৱাফিকেচন জেগাত আপোনাৰ টেনথ এজেছো চুজ কৰোঁ দেন তাৰপৰা চিলেক্ট ইয়ৰ অফ পাৰ্চিং জেগাৰে আপোনাৰ ইয়াৰ মেট্ৰিক পাছ আউট হৈছিলে দেন আপোনালোকৰ অদৰ চুজ কৰ এণ্টাৰ নেমটি টাইপ কৰো তাৰপৰা জেগাই আপোনালোকৰ বোৰ্ড টি চুজ কৰাৰী এজুকেচন আছিলে গ্ৰেডিং চিষ্টম যে গ্ৰেড ত মেট্ৰিকে কেমি আপোনাৰ গ্ৰেড চিষ্টমি ৰোব কৰিব আমি এইক্য়োৰ্ড মাৰ্কছ টোটা মাৰ্ক আৰু পচেণ্টেজ চুজ কৰিব তাৰপৰা এণ্টৰ মাৰ্ক চিকিৰ্ড জাগে আমাৰ টেনথ মাৰ্ক্ৰ কেক আমাৰ সেইটোৱে আমি দাব দেন এণ্টৰ টোটাল মাৰ্ক জাগে আমাৰ টোটাল মাৰ্কটি দাবেই যি মাৰ্কট আপোনাৰ সেই আপোনাৰ টোটাল মাৰ্ক দেউদাউট এক্সট্ৰা অপনা মাৰ্কাৰ আপোনাৰ যি পৰচেণ্টেজ টি আপোনাৰ অট'মেটিক আছে তাৰপৰা তলক আপোনাৰ ক্লিক কৰো দেন তাৰপৰা আপোনালোকৰ টেনথৰ যি চাৰ্টিকেট নম্বৰ কিন্তু ৰেজিষ্ট্ৰেচন নম্বৰ কি আপোনাৰ যি এছ এল নম্বৰটি আপোনাৰ এই পাৰিব আপোনাৰ যে কোনো গোটেই নম্বৰ আপোনাৰ এই পাৰিব যদি আপোনাৰ চাৰ্টিফিকেট নম্বৰ কি্ৰেচন নম্বৰ আপোনাৰ ত'লে এই আপোনালোকৰ মাৰ্কচিট নম্বৰটি আপোনাৰ পাৰিবাৰিলা আপোনাৰ চেভ উপে ক্লিক কৰোঁ তাৰ মোৰ যি টেন্থৰ ডিটেলছ টি সেইটোৱে আমাৰ চব্ হৈ যায় আমাৰ যি প্লছ টু ৰটেলছ সেইটোৱে আমাক দিব পাৰিব ত্লছ টু এইচ এছ ট্ৰলৰেডি চিলেক্ট হেৰি অঁ সেইটোৱে ৰখি দাব তাৰপৰা চিলেক্ট ডিচিপ্লি জাগে আমাৰ প্লছ টু আৰ্টছ কমৰ্ছ কি ছাইন্ন সেইটাই আমি চুজ কৰিব দেন চিলেক্ট কোৱালিফিকেশ্যন জাগে আমি প্লছ টু এইচ এছ চি চুজ কৰিব দেন আছিল চিলেক্ট ইয়ৰ অফ পাচং ত' ইয়ৰৰে আপোনাৰ প্লছ টু পাছ কৰিলে সেইটোৱে আপোনাৰ চুজ কৰ এই আপোনাৰ কলেজ নেম জাগ অদৰ চুজ কৰ অদৰ চুজ কাল আপোনাৰ গোটেই বক্স টি অপন হৈ যাব এই আপোনাৰ কলেজ নেম টি দিয়া দেন আপোনালোকৰ চিলেক্ট বোৰ্ড কাউনসিল ইউনিভাৰিটিটিটিটিটি ক'ত চুজ কৰোঁ যিহেতু আমাৰ কাউনচিল অফ হায়াৰ চেকেণ্ডেৰী এজুকেচন ওড়িশা যেতিয়া আমি সেইটা চুজ কৰিব তাৰপৰা সেই চিলেক্ট গ্ৰেড ছিষ্টম জাগে এঠাই আপোনাৰ চিজিপি এজিপিএ গ্ৰেড কি আপোনাৰ চিকোৰ্ড মাৰ্ক টোটাল মাৰ্ক আৰু পৰচেণ্টেজ কৰি পাৰিব তাৰপৰা এণ্টৰ মাৰ্ক চিকিৰ্ড জাগে আমাৰ প্লছ টুৰে কেতিয়া মাৰ্ক থাকে সেইটাই আমি দবা এণ্টৰ টোটাল জাগে প্লছ টু টোটাল মাৰ্ক কেতিয়া সেইটোৱে আমি দাব ৱিউট এট্ৰা অপ দেন তাৰপৰা আপোনাৰ পৰচেণ্টেজ আছিল দেন আপোনাৰ এই ক্লিক কৰো তাৰপৰা আপোনাৰ প্লছ টুৰে চাৰ্টিফিকেট নম্বৰ ৰেজিষ্ট্ৰেচন নম্বৰ কিছল নম্বৰ ভিতৰত যে কোনো গোটেই নম্বৰ আপুনি এই পাৰিব যদি এই আপোনাৰ চাৰ্টিফিকেট নম্বৰ টিচি ত' এটি আপোনাৰ মাৰ্কচিট নম্বৰটি আপোনাৰ পাৰিব এই চব দেচাৰিলা আপোনাৰ চিম্পলি চ্লিক কৰোঁ তমি আপোনাৰ চেভ উপে ক্লিক কৰি যি দুইটি ক্ৱালফিকেশনৰ ডিটেইলছ দিলে সেইবোৰ আপোনালোকৰ শ্ব' কৰিব আপোনাৰ এডিট কৰি পাৰিব কিন্তু ডিলিট বি কৰি পাৰিব

তাপরে এটি আপনার ফটো অপলোড করা পূর্ব সেই ফটোর সাইজটি কুড়ি রু কে ভিতরে রাখত এবং সেইটাকে আপনার চুজ ফাইল উপরে ক্লিক করে অপলোড করে দিব ফটোটি চুজ করে সারা পরে আপনার সিম্পলি সেভ উপরে ক্লিক করানু তা আপনার ফটোটি অপলোড হয়ে যাব দে আপনার নেক্স স্টেপ উপরে ক্লিক করে দিব নট আপনার সেলফ ডিক্লেসনটি আকসেপ্ট পড়ি তাপরে আপনার সাইনটি শো করা এবার আপনার সেভ উপরে ক্লিক করতু দে আপনার নেক্স স্টেপ উপরে ক্লিক করে দিব তা আপনার অন্ডরটেকিংটি শো করু এঠিৰে আপোনাক এই আকচেপ্ট কৰিব পাৰিব দেন তাৰপৰা প্ৰিভিউ ইয়ৰ আপ্লিকেশ্যন ফৰ্ম ক্লিক কৰি দিয়ন্তু সেই ক্লিক কলপ আপোনাৰ আপ্লিকেশনৰ যি সব ডিটেইলছ আপোনাৰ দেচব আপোনাৰ প্ৰিভ্যু হৈ যাব তো আপোনালোক ভাল ভাৱে চেক কৰি নি আপোনাৰ সুব কিছু ঠিক আছে কি নাই যদি কিছু ভুল থাকে ত' আপোনাৰ এডিট উপ ক্লিক কৰি এডিট কৰি পাৰিব যদি সব কি ঠিক অঁ তেল আপোনাৰ সব্মিট আপ্লিকেশ্যন উপৰি ক্লিক কৰি দিয়ক সব্মিট আপ্লিকেশ্যন উপৰি ক্লিক কৰি অ'কে ক'লপ আপোনাৰ যি আপ্লিকেশ্যনটি আ ফাইনাল চব্মিট হৈ যাব দেন আপোনাৰ যি আপ্লিকেশ্যন ফৰ্ম আপোনাৰ প্ৰিণ্টআউট বাহাৰ কৰি পাৰিব তাত প্ৰে আপোনাৰ চাহে ও এছ এছ ট্ৰাফিক কনষ্টেবল পোষ্ট অনলাইন আবেদন কৰি পাৰিব যদি আপোনালোক ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ' লাইক কৰি দিয়া আপোনালোক সামেৰে সেয়াৰ কৰি জাতি আৰু চেনেল নোৱাৰো চেনেলটো সবসক্ৰাইব কৰি বেলেইকন দেইবাবে অল নোটিকেচন কৰি দিয়ক তাকে যেতিয়া যদি ভিডিঅ' অপলোড কৰিব থেংক ইউ ফৰ ৱাচিং